ষ্টুডিঅ'ত মহিমাশ্ৰী প্ৰথমটো খবৰ 15 অক্টোবৰত বাক্সাৰ নিকাছিত গুলিবিদ্ধ হৈছিল আৰু এজন যুৱক শেহতীয়াকৈ পোহৰলৈ আহিছে গুলিবিদ্ধ যুৱকজনৰ তথ্য গুলিবিদ্ধ যুৱকজন নিকাছি কলবাৰীৰ সাগৰ কৈৰালা শামকানু সিদ্ধাৰ্থ সহ 5 গৰাকী অভিযুক্তক কাৰাগাৰলৈ অনাৰ সময়তে ঘটনাটো সংঘটিত হৈছিল নিকাছিত হোৱা উত্তপ্ত পৰিস্থিতিৰ সময়ত উপস্থিত আছিল যুৱকগৰাকী হাতত গুলিৰ আঘাত পোৱা যুৱকজন বিছনাত শয্যাশায়ী হৈ আছে আৰ্থিক সংকটৰ বাবে চিকিৎসা কৰিব পৰা নাই যুৱকজনে পুত্ৰৰ চিকিৎসা কৰিব নোৱাৰি অসহায় হৈ পৰিছে পৰিয়ালটো পুনৰবাৰ জনাইছো বাক্সাৰ নিকাছিত সেই দিনটোত অৰ্থাৎ 15 অক্টোবৰৰ দিনটোত আন এগৰাকী যুৱকো আঘাতপ্ৰাপ্ত হৈছিল গুলিবিদ্ধ হৈছিল এই কথা কিন্তু পোহৰলৈ অহা নাছিল শেহতীয়াকৈ এই কথা পোহৰলৈ আহিছে এগৰাকী যুৱকগৰাকী গুলিবিদ্ধ হোৱাৰ তথ্য পোহৰলৈ আহিছে গুলিবিদ্ধ যুৱকজন হৈছে নিকাছি কলবাৰী সাগৰ কৈৰালাই শামকানুৰ সিদ্ধাৰ্থ সহ 5 অভিযুক্তক কাৰাগাৰলৈ সেই দিনটোত লৈ যোৱাৰ সময়তে অবাঞ্ছিত ঘটনা সংঘটিত হৈছিল হিংসাজৰ্জৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল নিকাছিত হোৱা উত্তপ্ত পৰিস্থিতিৰ সময়ত সেই স্থানতে যুৱকজন উপস্থিত আছিল হাতত গুলিৰ আঘাত পোৱা যুৱকজন বৰ্তমান বিছনাত শয্যাশায়ী হৈ আছে আৰ্থিক সংকটৰ বাবে বৰ্তমান যুৱকজনৰ চিকিৎসা কৰাব পৰা নাই দুৰ্ভগীয়া পৰিয়ালটোৱে পুত্ৰৰ চিকিৎসা কৰিব নোৱাৰি অসহায় হৈ পৰিছে এই পৰিয়ালটো ঘটনাটো মানে গোটেই মানুহবিলাক গৈ আছিল চাবলৈ শামকানু হক আনিছিল আৰু মই গৈছিলোঁ চাবলৈ আৰু তাতে যোৱাতে আৰু এনেকুৱা পৰিস্থিতি হৈ মোৰ গুলিবদ্ধ হৈ গ'লো আৰু চিকিৎসালয় গৈছিলোঁ আৰু যোৱাতে আকৌ ঘূৰি আহিব লগা হ'ল আৰু ৰাতি যাব লগা হ'ল এনেকুৱা কণ্ডিশ্যন আৰু কিবাকে অপাৰেশ্যনটো কৰিলোঁ আৰু এতিয়া অসুবিধা হৈ আছে আৰু কেইটা গুলি লাগিছিল গুলিটো এটা লাগিছিল কিন্তু আৰু এটা লাগি কিনে মাজতে এটাটো হেৰি হ'ল অপাৰেশ্যন কৰি ডক্টৰে ওলাইছে আকৌ হেৰি কৰিব লাগিব বোলে ক'ত চিকিৎসা কৰিছিল মই পাঠশালাতে কৰিছোঁ ওচৰতে ডক্টৰে কি বুলি কৈছে এতিয়া ডক্টৰে আৰু আহিব বুলি কৈছে আৰু 10 দিনত এনেকুৱা সুস্থ উঠা নাই হাতটো নচলে আৰু দুটা আঙুলিটো একেবাৰে চেঞ্চলেছ হৈছে আৰু ইফালে মানে অপাৰেশ্যন কৰাতে কিবা হৈ গ'লে অসুবিধা পাইছিলোঁ হাতটো দাঙিব পৰা নাই আৰু এতিয়া মুখ্যমন্ত্ৰী মহোদয়ক এইটো আহ্বান জনাওঁ যে যিহেতু 2-3জনক গুলিবিদ্ধক আৰ্থিক মানে সহায় কৰিছে যাতে মোকো কৰিব বুলি এইটো আশা কৰিলোঁ আৰু আকৌ মাতিছে আকৌ চিকিৎসা কৰিব লাগিব মই চাবা যাম বুলি কৈছিল এই ফাৰ্মত হেৰি জুবিনৰ ৰাইটেক আনছে চাবা যাম বুলি কৈছিল মোক মই ভাত ৰান্ধি আছিলোঁ মই যাওঁ বুলিও মই কোৱা নাছিলোঁ এনে ফটকে ওলাই গেল চাবাৰ কাৰণে আৰু মানুহবিলাকে যাই আছিল কলো মই আৰু পিছত গলি লাগাৰ পিছত আৰু ভাইটিয়ে গম পাইছে দোকানৰ পৰা আৰু উঠাই নিয়াতে আৰু এনে হৈছে ঘটনা পাঠশালাত কৰিছোঁ চিকিৎসা অপাৰেশ্যন কৰিছে এতিয়া নিজৰ ল'ৰাত অপাৰেশ্যন কৰিছোঁ বয়া আমাৰ বয়া পইচা নাই আৰু ল'ব লাগে বোলে ডক্টৰে কৈছে মুখ্যমন্ত্ৰী আৰু দিব লাগব কিবা হয় যা আমাক দুখীয়া মানুহক দুটা ল'ৰা ঘাইতে হৈছে এটা অপাৰেশ্যন কৰি আনিছিলোঁ তাকো মাৰছি পুলিচে এবিনে লাচিত সেনাৰ বিৰুদ্ধে সৰব হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ব্যৱসায়িক ধন দাবী মাৰপিট অব্যাহত ৰাখিলে নিষিদ্ধ কৰা হ'ব লাচিত সেনাৰ কাম-কাজে ব্যৱসায়িক পৰিৱেশ বিনষ্ট কৰিছে অৰ্থনৈতিক বিকাশত বাধা দিয়া সংগঠনক নিষিদ্ধ কৰিবও পাৰো আৰু এই ক্ষেত্ৰত কঠোৰ ব্যৱস্থা লোৱা হ'ব আন কোনো সংগঠনে লাচিত সেনাৰ দৰে ধন দাবী কৰা নাই লাচিত সেনাৰ কৰ্মত আমি অসন্তুষ্ট হৈ পৰিছো অসমীয়াৰ বিৰুদ্ধে বেয়া শব্দ প্ৰয়োগ কৰাটোক আমি মানি ল'ব নোৱাৰো বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে লাচিত সেনাৰ কাৰ্যকলাপক লৈ আমি গভীৰ অসন্তুষ্ট আৰু তেওঁলোকৰ কাৰ্যকলাপক আমি গভীৰ উদ্বেগেৰে সৈতে লক্ষ্য কৰি আছোঁ আলফাৰ দৰে লাচিত সেনাক হয়তো আমি এটা দিন আহিব আমি বেন কৰিবও লাগিব কাৰণ ব্যৱসায়ীসকলক লাচিত সেনাই যথেষ্ট অত্যাচাৰ কৰে অসমত ব্যৱসায়ৰ পৰিৱেশ এটা যোৱা 2 মাহ তেওঁলোকে একেবাৰে নষ্ট কৰি দিছে আৰু যোৱাকালি লাচিত সেনাৰ এগৰাকী কৰ্মকৰ্তাই অসমৰ আই মাতৃসকলৰ প্ৰতি যি অপমানসূচক মন্তব্য দিলে তাৰ বাবেও মই ইতিমধ্যে আৰক্ষীক সেই ব্যক্তিজনৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছোঁ আৰু এই ব্যৱস্থা সঁচাকৈয়ে কঠোৰ হ'ব
সেইটোকে কৈছোঁ মই বেয়া শব্দ মোৰ মুখেদি নোলাব কিন্তু সেই ব্যক্তিজনৰ বিৰুদ্ধে সঁচাকৈয়ে কঠোৰ ব্যৱস্থা ল'বলৈ মই আৰক্ষীক নিৰ্দেশ দিছোঁ মই নাম ক'ব খোজা নাই নাম কোৱাটো মোৰ উদ্দেশ্য নহয় যোনে অসমীয়া মাতৃৰ বিৰুদ্ধে বেয়া শব্দ প্ৰয়োগ কৰিছে তাক মই মানি ল'ব নোৱাৰোঁ আৰু এই ব্যক্তিজনে ক্ষমতা কেনেকৈ ব্যৱহাৰ কৰিব লাগে তাক শিকিব লাগিব আৰু সেইখিনি শিকাবৰ কাৰণে যি কৰিব লাগে চৰকাৰে কৰিব বেন কৰাৰ হয়তো শব্দ এটা লিখিব যে এনেকৈ যদি ধন দাবী কৰে এনেকৈ যদি এক প্ৰকাৰ দেশৰ অৰ্থনৈতিক বিকাশত বাধা আৰোপ কৰে তেতিয়াহ'লে ডেফিনেটলি এটা সময় আহিব য'ত আমি গোটেই সংগঠনটোৰ বিৰুদ্ধে ডাঙৰ ব্যৱস্থা ল'ব লাগিব বৰ্তমান লাচি থানাৰ কথা কৈছোঁ বৰ্তমান বেলেগ সংগঠনৰ কথা কোৱা নাই কাৰণ অসমত আন কোনো সংগঠনে এনেকৈ ব্যৱসায়িক মাৰপিট টকা পইচা নুতুলে এইটো ক্ষেত্ৰত তেওঁলোকে ব্যতিক্ৰম ব্লেকমেইলিং কৰি আৰক্ষীৰ জালত পৰিছে লাচি থানাৰ 8 যুৱক দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আটাইকেইজনক গ্ৰেপ্তাৰ কৰা হৈছে বিশ্বজিৎ দলে ইনজামুল হক ৰোহন আলী মোহন বৰা নিতু আহমেদ চিন্ময় দেৱ ৰিয়াজ আহমেদ বিৰাজ বল্ল কলিতা গ্ৰেপ্তাৰ কৰা হৈছে মহানগৰীৰ বিভিন্ন স্থানত অভিযান চলাই আটক কৰিছে আৰক্ষীয়ে এজন লোকক অপহৰণ কৰি 22 লাখ টকা ব্লেকমেইলিং কৰাৰ অভিযোগ উত্থাপন হৈছে সংগঠনটোৰ বিৰুদ্ধে গুৱাহাটীৰ ত্ৰিবেণী পথৰ পৰা অপহৃত লোকজনক আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে বীৰ লাচি থানাৰ একেগৰাকী সদস্যক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ব্লেকমেইলিংৰ অভিযোগ আটাইকেইগৰাকী যুৱকৰ বিৰুদ্ধে এইদৰে ব্লেকমেইলিং কৰি আৰক্ষীৰ জালত পৰিছে বীৰ লাচি থানাৰ 8 গৰাকীকৈ যুৱক দিছপুৰ আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে 8 গৰাকী যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে বিশ্বজিৎ দলে ইনজামুল হক ৰোহন আলী মোহন বৰা নিতু আহমেদ চিন্ময় দেৱ ৰিয়াজ আহমেদ বিৰাজ পল্ল কলিতাক গ্ৰেপ্তাৰ কৰা হৈছে উল্লেখযোগ্য যে মহানগৰীৰ বিভিন্ন স্থানত অভিযান চলাই আটক কৰিছে আৰক্ষীয়ে এজন লোকক অপহৰণ কৰি 22 লাখ টকা ব্লেকমেইলিং কৰাৰ অভিযোগ উত্থাপন হৈছিল এই যুৱক কেইগৰাকীৰ বিৰুদ্ধে গুৱাহাটীৰ ত্ৰিবেণী পথৰ পৰা অপহৃত লোকজনক আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে বহু বিবাহৰ বিৰুদ্ধে কঠোৰ স্থিতি ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দ্বিতীয় বিবাহ কৰিলে পুৰুষজনৰ 7 বছৰ বা তাতোধিক জেল হ'ব 25 নৱেম্বৰত এই সন্দৰ্ভত বিধেয়ক সদনত উত্থাপন কৰা হ'ব নিযুত মইনা আঁচনি উদ্বোধন কৰি গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বহু বিবাহৰ বিৰুদ্ধে পুনৰ কঠোৰ হৈছে চৰকাৰ দ্বিতীয় বিবাহ কৰিলে পুৰুষজনৰ 7 বছৰ বা তাতোধিক কাৰাবাস হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকী আজি উল্লেখ কৰিছে 25 নৱেম্বৰত এই সন্দৰ্ভত বিধেয়ক সদনত উত্থাপন কৰা হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আমি অসমত পলিগেমিৰ বিৰুদ্ধে বহু বিবাহৰ বিৰুদ্ধে এখন আইন আনিম 25 নৱেম্বৰত এই আইনখন সদনত উপস্থাপন হ'ব আৰু কোনোবা ব্যক্তিয়ে যদি প্ৰথমগৰাকী মহিলাক ন্যায়ালয়ৰ জৰিয়তে বিবাহ বিচ্ছেদ নকৰাকৈ যদি দ্বিতীয় বিবাহ কৰে তেওঁৰ 7 বছৰ বা ততোধিক সময় তেওঁ কাৰাদণ্ড ভুগিব লাগিব প্ৰিয়াংক খাৰ্গেৰ বিতৰ্কিত মন্তব্যত সৰব হৈ পৰিছে মুখ্যমন্ত্ৰী প্ৰিয়াংক খাৰ্গেৰ বিৰুদ্ধে আইনৰ কাষ চাপিব মুখ্যমন্ত্ৰী প্ৰিয়াংক খাৰ্গেক ফাৰ্ষ্ট ক্লাছ ইডিয়ট আখ্যা দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছৰ অধ্যক্ষ মল্লিকাৰ্জুন খাৰ্গেৰ পুত্ৰ হৈছে প্ৰিয়াংক খাৰ্গে কৰ্ণাটক চৰকাৰৰ গ্ৰামোন্নয়ন মন্ত্ৰী হৈছে প্ৰিয়াংক খাৰ্গে অসমত ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ বিৰোধিতা সন্দৰ্ভত সৰব হৈ পৰিছে মুখ্যমন্ত্ৰীগৰাকী অসমৰ যুৱক যুৱতীৰ প্ৰতিভা নাই বুলি কৈছিল প্ৰিয়াংক খাৰ্গে আৰু মন্তব্যৰ বিৰোধিতা কৰি আছে মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে Priyank Kharge is a first-class idiot. He has insulted Assamese youth, and Congress has not yet condemned Priyank Kharge. Perhaps we might file a case against him because he has said that Assam doesn't have educated, competent youth. That is an insult to entire Assamese youth. So we are considering whether a case can be filed against him in the court of law. But let me say, he is a first-class idiot.
I think somebody told me he is already a AIDS patient. I don't know. I have only read in the newspaper. I heard in the newspaper that 𝐍𝐞𝐈𝐿 has already infected with AIDS. But I do not know whether it is a correct or wrong. But I definitely pray good health for every human being. 1 নৱেম্বৰৰ পৰা অসমত আৰম্ভ হ'ব এছআইআৰৰ কাম 2005ৰ ভোটাৰ তালিকাক আধাৰ হিচাপে লৈ আৰম্ভ হ'ব এছআইআৰ 10খন ৰাজ্যৰ বাবে এছআইআৰৰ তাৰিখ ঘোষণাৰ সম্ভাৱনা আছে তামিলনাডু পশ্চিমবংগ কেৰালা পুডুচেৰীতো আৰম্ভ হ'ব এছআইআৰৰ কাম আজি এছআইআৰ সন্দৰ্ভত নিৰ্বাচন আয়োগে সম্বোধন কৰিব সংবাদমেল বিয়লি 4 বজাত এছআইআৰৰ কথা ঘোষণা কৰিব নিৰ্বাচন আয়োগে মুখ্য নিৰ্বাচন আয়ুক্ত জ্ঞানেশ কুমাৰে সম্বোধন কৰিব সংবাদমেল ইতিমধ্যে এছআইআৰৰ বাবে বিএলঅসকলৰ প্ৰশিক্ষণ কাৰ্যসূচী সম্পূৰ্ণ কৰিছে নিৰ্বাচন আয়োগে 1 নৱেম্বৰৰ পৰা ঘৰে ঘৰে যাব বিএলঅসকল বিহাৰত দেশৰ ভিতৰত প্ৰথমবাৰলৈ হৈছিল এছআইআৰ ভোটাৰ তালিকাৰ পৰা কৰ্তন হৈছিল প্ৰায় 40 লাখতকৈ অধিক ভোটাৰৰ নাম আজি 4:30 বজাত ইলেকশন কমিশনৰ প্ৰেছ কনফাৰেন্স আছে কি সাবজেক্ট আছে মই নাজানো কিন্তু অসমত যি ধৰণে ইলেকশন কমিশনে নিৰ্দেশ দিয়ে আমি তেনেকৈ কামবিলাক হাতত ল'ম 2026ত অগপই আসন দাবী কৰা সন্দৰ্ভত মুখ্যমন্ত্ৰী গৰাকীৰ প্ৰতিক্ৰিয়া অগপই হিপাৰ সন্ধান কৰিছে শুভেচ্ছা জনাইছো বিজেপিও হিপা এৰি নিদিয়ে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেখেতসকলে হিপাৰ সন্ধানত লিপ্ত হ'ব বুলি কৈছে মই তেওঁলোকক শুভকামনা জনাইছো আৰু তেওঁলোকক মই অভিনন্দন জনাইছো কিন্তু লগত এইটোও কম ধেমালিতে কৈছো সিৰিয়াছলি নহয় বিজেপিয়ে নিজৰ হিপাডাল এৰি নিদিয়ে তেওঁলোকে আমাক বিচাৰিব নালাগে তেওঁলোক নিজে এটা ৰাজনৈতিক দল তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে আমি দিয়া আৰু থোৱাৰ মালিক নহয় তেওঁলোকে যোৱাবাৰো 22-25খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছিল এইবাৰো কৰিব পাৰে আৰু আমিতো সিট ভগোৱাৰ মালিকটো আমি নহয় সিট ভগোৱাৰ মালিক অসমৰ ৰাইজে গতিকে অসমৰ ৰাইজেহে সিদ্ধান্ত লয় কোন ক'ত জিকিব আমি কেনেকৈ সিদ্ধান্ত ল'ম তেখেত সৰুহজাই নিযুত মইনা 2.0 শুভাৰম্ভণি অনুষ্ঠান অৰ্জুন ভোগেশ্বৰ বৰুৱা ক্ৰীড়া প্ৰকল্পত চেক বিতৰণ কাৰ্যসূচী অনুষ্ঠিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিতৰণ কৰে চেক একাদশ শ্ৰেণীৰ ছাত্ৰীয়ে 10 মাহলৈ লাভ কৰিব 1000 টকা স্নাতক প্ৰথম বৰ্ষৰ ছাত্ৰীয়ে 10 মাহলৈ লাভ কৰিব 1250 টকা স্নাতকোত্তৰ প্ৰথম বৰ্ষৰ ছাত্ৰীয়ে লাভ কৰিব 2500 টকাকৈ এই আঁচনিৰ দ্বাৰা উপকৃত হ'ব ৰাজ্যৰ 10 লাখ ছাত্ৰী চেক বিতৰণ অনুষ্ঠানত মুখ্যমন্ত্ৰী গৰাকীয়ে কেইবাটাও মন্তব্য কৰে ডিগ্ৰীৰ তৃতীয় আৰু ষষ্ঠ ষান্মাসিকৰ ছাত্ৰীলৈও নিযুত মইনা আঁচনিৰ সুবিধা পলিটেকনিক আইটিআইৰ ছাত্ৰীকো দিয়া হ'ব এই সুবিধা আৰু 1 লাখ কন্যা সন্তানক এই আঁচনিয়ে সামৰি ল'ব ফেব্ৰুৱাৰী মাহত নিযুত মইনা আঁচনিত আৰু এটা উপহাৰ দিম প্ৰতি মাহৰ 10 তাৰিখে একাউণ্টত সোমাব ধন আমি এটা হেল্পলাইন নম্বৰ মুকলি কৰিম ধন নুসুমালে বা কোনোবা বাদ পৰিলে নম্বৰত যোগাযোগ কৰিব পাৰিব এই বছৰৰ মেট্ৰিক পৰীক্ষাৰ্থীলৈ প্ৰতি মাহে দিয়া হ'ব নগদ ধন 15 নৱেম্বৰৰ পৰা মেট্ৰিক পৰীক্ষা পৰ্যন্ত পাব 300 টকাকৈ দ্বিতীয় বছৰৰ বাবে আমি নিযুত মইনা আঁচনিৰ শুভ আৰম্ভণি কৰিলোঁ যোৱা বছৰতকৈ এইবাৰ নামভৰ্তিৰ পৰিমাণ দ্ৰুত গতিত বৃদ্ধি পাইছে আৰু কলেজত ছোৱালীৰ ড্ৰপ আউটৰ সংখ্যাও দ্ৰুত গতিত কমি গৈছে এই বছৰ নিযুত মইনা আঁচনিয়ে 3,50,000 ছাত্ৰীক সামৰি লৈছে আজিৰ অনুষ্ঠানতে মই নতুন কৰি পলিটেকনিক আৰু ডিগ্ৰী থাৰ্ড ইয়াৰ বা 5th সেমিষ্টাৰত যিসকল ছোৱালীয়ে শিক্ষা গ্ৰহণ কৰিছে আৰু ITIত যিসকল ছোৱালীয়ে প্ৰশিক্ষণ লৈছে তেওঁলোকৰ বাবেও নিযুত মইনা আঁচনি ঘোষণা কৰিছোঁ ইয়াৰ ফলত এই বছৰ নিযুত মইনা আঁচনিৰ পৰিসৰ আৰু 1 লাখ বাঢ়িব অৰ্থাৎ প্ৰায় 4.5 লাখলৈকে আমি পাবগৈ পাৰিম এই সুন্দৰ আঁচনিখনৰ শুভ আৰম্ভণি আজি অসমৰ প্ৰতিখন কলেজতে হৈছে প্ৰতিটো স্থানত হৈছে মন্ত্ৰী বিধায়কসকল উপস্থিত আছে মই সকলোকে বিশেষকৈ শিক্ষা বিভাগৰ মন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া আৰু তেওঁৰ সতীৰ্থসকলক
আজিৰ এই সুন্দৰ অনুষ্ঠানৰ বাবে অভিনন্দন। কেৱল ৰাজনীতিৰ খবৰেই খবৰ নহয়, কেৱল হত্যাহিংসাই খবৰ নহয়। মুম্বাইত আৰম্ভ ইণ্ডিয়া মেৰিটাইম উইক 2025। 31 অক্টোবৰলৈ অনুষ্ঠিত হ'ব ইণ্ডিয়া মেৰিটাইম উইক। উদ্বোধনী অনুষ্ঠানত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অংশগ্ৰহণ। মুম্বাইৰ বম্বে প্ৰদৰ্শনী কেন্দ্ৰত এই বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হয়। কেন্দ্ৰীয় জাহাজ, বন্দৰ আৰু জলপৰিবহণ মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ উদ্যোগত এই অনুষ্ঠানৰ আয়োজন কৰা হৈছে। উপস্থিত থাকে মহাৰাষ্ট্ৰ, গুজৰাট, উৰিষ্যা, গোৱাৰ মুখ্যমন্ত্ৰীসকল। 11খন ৰাষ্ট্ৰৰ বিদেশ মন্ত্ৰী অংশগ্ৰহণ কৰে অনুষ্ঠানত। সামুদ্ৰিক খণ্ডত নতুনত্ব অনাৰ লক্ষ্য কেন্দ্ৰীয় চৰকাৰৰ। এই পদক্ষেপৰ ফলত সৃষ্টি হ'ব নিযুক্তিৰ সুযোগো। বহনক্ষম আৰু সেউজ সামুদ্ৰিক পৰিবহনৰ প্ৰচাৰ প্ৰসাৰৰ दीप ज्ञान का प्रतीक होता है। हम सभी जानते हैं और प्रार्थना करते हैं कि हमारा made us proud because this inaugural session was so unique, so successful. Ultimately, this has set the benchmark for the better kind of conclusions of this session till 31st of October. And as you know, Honorable Prime Minister is coming on 29th of October, and he will visit our pavilions and also exhibition centers, experience zone, and the address the global gathering. And with the presence of more than 85 nations and also 350 plus global speakers, this is first time happening such a huge scale. The participations of the global maritime nations, their interest, their enthusiasm have been well expressed through this active participation. And also we have the presence of more than 11 ministers from abroad. And as you know, this particular journey is to make India one of the superpower in the maritime sector. And out of these two visions, India Maritime Vision 2030, India Amritkal Vision 2047, under the dynamic leadership of Honorable Prime Minister Narendra Modi ji, this ministry, with the support of the people of the country and with the collaborations of the global players, we are marching ahead with lot of success story. And it is clear now, India by 2047 is going to become one of the top 5 shipbuilding nation in the world. And in the recent past, whatever policy, financial policy have been placed to drive the entire initiative forward with exemplary success story. Now, under the leadership of Honorable Prime Ministers, confidence of the people of the country have been doubled. It is not that we are in the last 11 years could able to double the cargo handling capacity. In somewhere it is 200%, 300% in different vertical. But you know, the confidence which has been generating in the mindset of the people, that under the dynamic leadership of Honorable Prime Ministers, India is ready to articulate both the vision into action. And with your kind support, I firmly believe that this particular event is going to be one of the largest maritime gathering in the world. Largest, because you have been to many global events in the different, nations, particularly maritime nation. But among all others, if you make the comparison, then definitely you'll discover the truth. The active,
like, number of participation and also the leading global CEO, particularly those who are the leading players in the shipping line, also in the shipbuilding, in others design, in the different verticals. And I believe they have, out of their participation, they have expressed their confidence in our capacity and capability. That is more important. And it is only happening in the last 11 years. Before that, this particular sector was not that way taken on the priority agenda. But Honorable Prime Minister's, his vision, his dynamism, and his thought, and his innovative policy and program, and above all, by providing the good governance, transparency and accountability in the whole process of implementation, that has created that ecosystem of capacity building as well as capabilities enhancements, which is creating the quality workforce in the country. And ultimately, out of this quality workforce, we could able to create the ecosystem building clusters for shipbuilding, ship repairs, and also ship recycling. প্ৰিয়ংক খাৰ্গেৰ মন্তব্যৰ প্ৰতিক্ৰিয়া মন্ত্ৰী পীয়ুষ হাজৰিকাৰ। প্ৰিয়ংক খাৰ্গে বাৰে বাৰে অসমক অসন্মান কৰি আহিছে। কংগ্ৰেছে 40 বছৰে কৰিব নোৱাৰা কাম নৰেন্দ্ৰ মোদীয়ে কৰিছে। সেই কংগ্ৰেছৰ হিংসা হৈছে, এয়া কংগ্ৰেছৰ মানসিকতা। অসমত ছেমিকণ্ডাক্টৰ প্ৰকল্প নিৰ্মাণক লৈ খাৰ্গে কৰিছিল বিৰোধ। অসমক পিছপৰা ৰাজ্য বুলি মন্তব্য কৰিছিল প্ৰিয়ংক খাৰ্গে। অসমক এনেকৈ বাৰে বাৰে অপমানিত নকৰিবলৈ সক্ৰিয় প্ৰদান কৰিছে মন্ত্ৰীগৰাকীয়ে। প্ৰথম কথাটো এইটো ডিৰেক্টলি জাগিৰোডৰ কাৰণে এটা অসন্মান, কাৰণ ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিটো জাগিৰোডত ছেটআপ হৈছে। প্ৰিয়ংক খৰ্গে ডাঙৰীয়া, মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়াৰ পুতেক, কংগ্ৰেছ দলৰ সভাপতি। কংগ্ৰেছ দলৰ মানসিকতাটোৱে সেইটো। আপোনালোকে ভিডিঅ'টোত দেখিছে যে অসমত টেলেণ্ট নাই, তেওঁৰ মতে অসমৰ ইক'চিষ্টেম বেয়া। অকল কি বেংগলোৰতে ইক'চিষ্টেম ভাল হ'ব লাগিব নেকি? মই কওঁ বেংগলোৰত আৰু ভাল হওক। মোৰ দৃষ্টিভংগীটো অলপ বেলেগ। কৰ্ণাটকা আৰু ভাল হওক। আমি তেওঁলোকক অসন্মান কৰিব নালাগে, কিন্তু অসমক অসন্মান কৰাত আমি আঘাত পাওঁ। কংগ্ৰেছ দলে নিকৃষ্ট মানসিকতা এৰক, নহ'লে অসমৰ মানুহে তেখেতলোকক আৰু বেয়া পাব। আপোনালোকে চাওক, তেওঁলোকে মোদী ডাঙৰীয়াই ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী ষ্টাৰ্ট কৰিলে। মই যেতিয়া অলপ দিনৰ আগতে আমাৰ অশ্বিনী বৈষ্ণৱ ডাঙৰীয়াক লগ পাইছিলোঁ, তেখেতে মোক কৈছিলে যে যোৱা 40 বছৰ ভাৰত চৰকাৰে ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী ছেটআপ কৰিবলৈকৈ চেষ্টা চলাই আছিলে। মানে চেষ্টা তেওঁলোকে কৰিছিল, কংগ্ৰেছ দলে নোৱাৰিলে, কৰিলে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই। সেইটোত তেওঁলোকৰ হিংসা হয়। গতিকে সেইবিলাক চলি থাকিব, কিন্তু জাগিৰোডৰ মানুহক, অসমৰ মানুহক প্ৰিয়ংক খৰ্গে, যি মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়াৰ পুতেক, যিজন কংগ্ৰেছ দলৰ সভাপতি, তেওঁ কিয় অসন্মান কৰে? এই অসন্মান যেনে নকৰে, তাৰ প্ৰতি মই অনুৰোধ কৰিছোঁ, আহ্বান জনাইছোঁ। বটদ্ৰাত PMAY গৃহ প্ৰদান সন্দৰ্ভত চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে। সন্দেহযুক্ত নাগৰিকে লাভ কৰিলে প্ৰধানমন্ত্ৰীৰ আৱাস গৃহ। ধিং উন্নয়ন খণ্ডৰ একাংশ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। পঞ্চায়তৰ 3 GRS নেতৃত্বত ব্যাপক অনিয়মৰ অভিযোগ উত্থাপিত হৈছে। মহিবুৰ ৰহমান, আমানুল্লাহ মুজাদ্দি, আছাদুৰ জামানৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। MGNৰেগাৰ আঁচনি ৰূপায়ণৰ নামতো লুণ্ঠন চলোৱাৰ অভিযোগ উত্থাপন হৈছে। ঠায়ে ঠায়ে MGNৰেগাৰ ফলক আৰিয়ে ধন লুণ্ঠন কৰাৰ অভিযোগ উত্থাপন হৈছে। পঞ্চায়ত গ্ৰামোন্নয়ন বিভাগৰ আয়ুক্তক লিখিত অভিযোগ দাখিল কৰা হৈছে, কিন্তু তাৰ পাছতো দুৰ্নীতি সন্দৰ্ভত আৰম্ভ হৈছে তদন্ত। ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীৰ হস্তক্ষেপ দাবী কৰিছে সদৌ অসম দিব্যাংগ মঞ্চই। সন্দৰ্ভত আগবঢ়াইছোঁ বটদ্ৰাৰ পৰা আমাৰ সাংবাদিক প্ৰাঞ্জল বৰাৰ এক প্ৰতিবেদন। চাওক যে সোণৰ কণী পৰা হাঁহলৈ পৰিণত হৈছে পূৰ্বৰ বটদ্ৰৱা উন্নয়ন খণ্ড, বৰ্তমান ধিং উন্নয়ন খণ্ড। কাৰণ দুৰ্নীতি আৰু অনিয়মৰ মাজেৰে যিসমূহ চৰকাৰী অভিলাষী আঁচনি, এই অভিলাষী আঁচনিসমূহ ৰূপায়ণ হোৱাৰ অভিযোগ উত্থাপিত কৰিছে সমষ্টিবাসী ৰাইজে। আৰু ভয়ংকৰ তথ্য পোহৰলৈ আহিছে, বিশেষকৈ চৰকাৰী অভিলাষী আঁচনি MGNৰেগা আঁচনিৰ নামত ব্যাপক দুৰ্নীতি আৰু লুণ্ঠন ৰাজ চলোৱাৰ অভিযোগ উত্থাপিত হৈছে। পূৰ্বৰ যিগৰাকী খণ্ড উন্নয়ন বিষয়া আৰু
তিনিগৰাকী জিআৰএছে মিলি ব্যাপক লুণ্ঠন ৰাজ চলোৱাৰ অভিযোগ উত্থাপিত হৈছে আৰু এই মুহূৰ্তত আমি যিহেতু সমষ্টিটোৰ যিসকল ভুক্তভোগী ৰাইজৰ কাষত আমি উপস্থিত হৈছোঁ আৰু আমি যদি কওঁ এই যিসকল ৰাইজ প্ৰকৃত যিসকল আচলতে জব কাৰ্ড হিতাধিকাৰী এইসকল হিতাধিকাৰী কিন্তু আচলতে MGNৰেগাৰ কামত যেহেতু জব কাৰ্ড হিতাধিকাৰীক নিয়োজিত কৰা হয় আৰু এই যিসকল হিতাধিকাৰী আপোনালোকে প্ৰত্যক্ষ কৰিছে এই হিতাধিকাৰীসকল কিন্তু জব কাৰ্ডৰ তেওঁলোকৰ যি প্ৰাপ্য ধন তেওঁলোকে কাম নাপায় আৰু প্ৰাপ্য ধন নোপোৱাৰ অভিযোগ উত্থাপিত হৈছে মই পোনে পোনে তেওঁলোকৰ পৰাই জানিবলৈ বিচাৰিম এই যিটো ভয়ংকৰ দুৰ্নীতিৰ অভিযোগ আপোনালোকে উত্থাপিত কৰিছে যে যিগৰাকী খণ্ড উন্নয়ন বিষয়া আৰু 3 জিআৰএছে মিলি যি লুণ্ঠন চলাইছে সোণৰ কণীৰ পৰা হাঁহলৈ পৰিণত কৰিছে বুলি আপুনি ইতিমধ্যে আমাৰ আগত কৈছে সবিশেষ কথাখিনি জনাওক মানে আপোনাৰ বিগত প্ৰায় 18 বছৰ ধৰি আমাৰ বটদ্ৰৱা উন্নয়ন খণ্ড পূৰ্ব বটদ্ৰৱা উন্নয়ন খণ্ড এতিয়া বৰ্তমানৰ আপোনাৰ ঢিং উন্নয়ন খণ্ড অতিকৈ পৰিতাপৰ বিষয় এইটোৱেই যে আমাৰ 3জন জিআৰএছ আৰু ক্ৰমে এজন আছাদুজ্জামান আৰু এজন মহিবুৰ ৰহমান আৰু এজন হৈছে আমানুল্লাহ মুজাদ্দাদি আৰু এজন অত্যন্ত ভয়ংকৰ আৰু দুৰ্নীতিগ্ৰস্ত বিষয়া শিখা গগৈ বোলা এজন বিডিবি আছিল খণ্ড উন্নয়ন বিষয়া আছিল তাইৰ নেতৃত্বত এই 3জন জিআৰএছে মিলি পেলাই আপোনাৰ সন্দেহযুক্ত নাগৰিক আৰু আমাৰ অবৈধভাৱে যিকোনো পৰ্যায়ৰ 5 লাখ টকাৰ কামত 18 লাখ টকা বিল বনাই পেলাই এই এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল লৈ এনেকুৱাকৈ কাম কৰি পেলাই আমাৰ প্ৰকৃত চাওক এইকেইজন জব কাৰ্ড হিতাধিকাৰী হয় তেখেতসকলৰ জব কাৰ্ড একাউণ্টত আজিৰ তাৰিখলৈকে পইচা সোমোৱা নাই আৰু যথেষ্ট সংখ্যক ৰাইজ আছে সবতকৈ পৰিতাপৰ বিষয় এইটোৱেই যে কদুমনি গাঁও পঞ্চায়ত বটদ্ৰৱা সত্ৰ গাঁও পঞ্চায়ত ভুমুৰাগুৰি গাঁও পঞ্চায়ত তেখেতসকলৰ প্ৰত্যেকৰে নিজা নিজা কিন্তু গাঁও পঞ্চায়ত আছে কৰ্মৰত কিন্তু তেখেতসকলক নিজৰ ঘৰুৱা গাঁও পঞ্চায়ত হোৱাৰ কাৰণে তেখেতক কণ্টেক্ট কৰি পেলাই তো যিকেইজন মানুহৰ জব কাৰ্ডৰ বিল 1600-1700 টকাকৈ সোমাব লাগে তাত 12,000 13,000 টকাকৈ সিহঁতৰ মন পচন্দৰ মানুহবিলাকৰ মুষ্টিমেয় কেইজনমান জব কাৰ্ড একাউণ্টত পইচাখিনি সোমাই বাকী টকাসমূহ ৰাতি 200 টকাকৈ দি পেলাই ফিংগাৰ লৈ পেলাই পইচাখিনি উঠায় তাতকৈ ভয়ংকৰ ঘোটালা হৈছে এইটোৱেই যেন চাওক আমাৰ শান্তিজান বিল শান্তিজান সোণাইবাৰা বিল আৰু বটদ্ৰৱা শান্তিজান বিল যোনটো নেকি আমাৰ বটদ্ৰৱা থান পৰিচালনা সমিতিৰ অন্তৰ্গত তাতে মেটেকা চাফাৰ নামত লাখ লাখ কোটি কোটি টকা অমৃত সৰোবৰৰ নামত লাখ লাখ কোটি কোটি টকা আত্মসাৎ কৰিছে তাৰ ভয়ংকৰ তথ্য মানে কি আমি পঞ্চায়তৰ আয়ুক্ত মহোদয়ালৈ আমি এপ্লিকেশ্যন কৰিছিলোঁ তাৰ তদন্ত দিছিলে অতিৰিক্ত ডেপুটি কমিশ্যনাৰ আপোনাৰ শিল্পী ৰেখা পণ্ডিত বাইদেউক দিছিলে গতিকে আমি এনেকুৱাকৈ ভয়ংকৰ কেইটামান তথ্য আপোনালোকৰ হাতত দাঙি ধৰিছোঁ যিহেতু বহুতখিনি তথ্য আমাৰ আগত আছে আপোনালোকক উনুকিয়াই দিম আৰু আপোনালোকৰ হাতত অৰ্পণ কৰি দিম আপোনালোকে যাতে এই দুখীয়া নিচলা প্ৰকৃত জব কাৰ্ড হিতাধিকাৰীসকলে প্ৰাপ্যখিনি পায় তাতকৈ ভয়ংকৰ তথ্য এইটোৱেই যেন বটদ্ৰৱা নগাঁও বটদ্ৰৱা যোনটো সমষ্টি হৈছে তাৰ যোনজন আমাৰ বৰ্তমানৰ ৰানিং বিধায়ক আছে 26ৰ ইলেকশ্যন পূৰ্বৰ আগতে তেখেত আমাৰ বিধায়ক গতিকে তেখেত এজন শান্তি আৰু নিষ্ঠাৱান আমি বিধায়ক বুলি তেখেতৰ প্ৰশংসাৰে আমি উপচাই পেলাওঁ কিন্তু ময়ো ব্যক্তিগতভাৱে তেখেতক ভাল পাওঁ কিন্তু তাতকৈ পৰিতাপৰ বিষয় এইটোৱেই যেন তেখেতৰ কিছুমান নেতা পালি নেতা ছদ্মবেহী আৰু এই 3জন জিআৰএছে যোৱা গাঁও পঞ্চায়ত নিৰ্বাচনৰ আগে সুৰেশ বৰাদা আৰু আমাৰ ৰূপক শৰ্মাদাৰ আগত গৈ পেলাই তেখেতসকলে বিজেপিত জইন কৰিছে চৰকাৰী কৰ্মৰত বিষয়া হোৱাৰ পিছতো তেখেতৰ গাত যে কোটি কোটি টকা লুটপাট কৰিছে যাৰ উদাহৰণ তেখেতসকলৰ আপোনাৰ ফেচবুক পেজত গৈ পেলাই তেখেতসকলক কেৱল হত্যা হিংসাই খবৰ নহয় কেৱল ঠগ প্ৰবঞ্চনাই খবৰ নহয় আপোনাৰ সমস্যাও খবৰ আপোনাৰ প্ৰাপ্তিও খবৰ